নমস্কার স্টুডিওত মই পৰকজ্যোতি শৰ্মা এতিয়া পাইছোঁ অসমীয়া প্ৰাইম টাইমৰ বিতং বাতৰিলৈ এইবাৰ নিৰ্বাচনত কংগ্ৰেছ প্ৰতিযোগী শূন্য হ'ল পশ্চিম কাৰ্বি আংলঙৰ পৰিষদীয় বিতং ৰেংথেমা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী কাংগুৰা হাঞ্চে 24 মে'ত মনোনয়ন পত্ৰ প্ৰত্যাহাৰ কৰিলে এইবাৰ নিৰ্বাচনত বিতং ৰেংথেমা সমষ্টিৰ প্ৰাৰ্থীৰ তালিকাৰ পৰা নিশ্চিহ্ন হ'ল কংগ্ৰেছৰ নাম পৰিষদীয় সমষ্টি বিতং ৰেংথেমাৰ পৰা এইবাৰ কংগ্ৰেছৰ দলীয় টিকট লাভ কৰি ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰা প্ৰাৰ্থী কংগ্ৰেছৰ কাংগুৰা হাঞ্চে প্ৰত্যাহাৰ কৰিলে মনোনয়ন ইয়াৰ লগে লগে এইবাৰ নিৰ্বাচনত কংগ্ৰেছ শূন্য হ'ল বিতং ৰেংথেমা সমষ্টিৰ বিভিন্ন প্ৰাৰ্থী তালিকাৰ পৰা অলপ দিনৰ আগতে ফুলনি আৰু লম্বাজং পৰিষদীয় সমষ্টিৰ বাবে এইবাৰ দলীয় টিকট প্ৰদানক লৈ দলৰ মাজত এক প্ৰকাৰ বিসম্বাদৰ পৰিস্থিতি উদ্ভৱ হোৱাৰ বিপৰীতে বিতং ৰেংথেমাত পৰিস্থিতি হ'ল ওলোটা দলীয় টিকট লাভ কৰি মনোনয়ন দাখিল কৰিও প্ৰত্যাহাৰ কৰিলে প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন প্ৰত্যাহাৰৰ সন্দৰ্ভত 25 মে'ত ডিফুস্থিত নিজৰ বাসগৃহত সাংবাদিকৰ এক চমু সাক্ষাৎকাৰত মিলিত হৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰি কয় যে তেওঁ কোনেও মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ বাবে হেঁচা প্ৰয়োগ কৰা নাছিল নিজৰ বিচাৰ বিবেচনাতে এই সিদ্ধান্ত গ্ৰহণ কৰিছিল সংবাদমেলত তেওঁ আৰু কয় যে তেওঁ এক প্ৰকাৰৰ সমৰ্থক কৰ্মীৰ অভাৱ দেখাত সময় অপব্যয় নকৰি এই পদক্ষেপ গ্ৰহণ কৰে হয় ইয়াৰ লগে লগে বিতং ৰেংথেমা সমষ্টিত এইবাৰ নিৰ্বাচনৰ প্ৰতিযোগী প্ৰাৰ্থীৰ তালিকাৰ পৰা কংগ্ৰেছ নিৰ্বাচনী যুঁজত নন মাতকৈ অস্ত্ৰ শস্ত্ৰ ত্যাগ কৰিলে কংগ্ৰেছে হামৰেন ডিষ্ট্ৰিক্ট আলং প্ৰেচিডেণ্ট ছেক্ৰেটৰী মহিলা প্ৰেচিডেণ্ট ছেক্ৰেটৰী ইউথ প্ৰেচিডেণ্ট ছেক্ৰেটৰী লাপেন ব্লক প্ৰেচিডেণ্ট ছেক্ৰেটৰী পেন চেংলক বিথুং মণ্ডল কংগ্ৰেছ প্ৰেচিডেণ্ট ছেক্ৰেটৰী লাপেন পি চি চি প্ৰেচিডেণ্ট ছেক্ৰেটৰী দ আন আতুম ভাতা লাইন তুল আলাং লিটু নীলিফান ইনু টাং ক্ৰিং চি এম তুলিৰাম ৰহাং আকে হাই লং কাচে কাচে দান দোদাং কাচে চং দোদাং পুৱা আনিং আৰং বহং নাংকি পিডুঞ্জি পোফান গামাচা লাংলু লাংনা পেন নীলি ফান নাংকাৰ চুৱাবেল লাচি বাংচ চত তাকালি লাং লাচি নীলি টিকেট লং দে পেন ইকে নীলি নমিনেশ্যন ফাইল দামজি পু 23 আনি লাচি নীলি টাটা মোবাইল হোমনি গাড়ী চিঠিক লাচি গাড়ী চিঠিক পেন ৱাই ফেটামে নিতুম বিথুং কনষ্টিটুৱেঞ্চি লং মণ্ডল কংগ্ৰেছ লাপেন পি চি চি কংগ্ৰেছ আৰু কাৰ্ছ তুম দ আন চেতামে আলাং লিটুম জে ৰুলিং চৰকাৰ ফান কাফেৰে আংৰিং কে দু আজৈনে মাত নীলি মুনিত কংগ্ৰেছ আৰু কাৰ্ছ ফানলে চুৱাৰনি বস্তামে এ টাটা মোবাইল তা আৰ জাফ্ৰং ফ্ৰং তা কংগ্ৰেছ অফিচ আনতা বাংহাই হে লাপেন নমিনেশ্যন ফাইল আলং আনতা চনকে নাং দোনহাই হে পোৱা হিচাপ মান দে বেছি নীলি তা হাদাক নমিনেশ্যন ফাইল দে পেন আমাত ইছিলামাকে নীলি নিংহন দুখ দকল লেচি নীলি নোট চি এম কাংটাং খ্ৰিং কনষ্টিটুৱেঞ্চি লং নেশ্যনেল কংগ্ৰেছ পেন কাচি চং দুঞ্জি পুৱাবাং নীলি কেণ্ডিডেট ইনৱেট লাপেন এ প্ৰপজেল ছেকেণ্ডাৰ বাং কে থমৱেট পোৱা বাংকে নীলিহীন পেণ্টা বিথুং আংকাং আলং বাংকে বাং থমৱেট লাইল নীলি তুম বিথুং ৰেংথামা লংপে নেশ্যনেল কংগ্ৰেছ আটিকেট কে হাংদো নবাংকে নীলি তুমলং মণ্ডল কংগ্ৰেছ বিক্ৰম ইংটি ইনুদ্দো বিক্ৰম হাংসে ইনুদ্দো আলাং লিটুম এবং টিকেট কে না হাংদো আফম কে পনিকল আলাং লিটু ৱাফি তামে আলাং লিটুম কুপিয়ে ফান দং আফম পঞ্চলনে ৱাফি তামে বিক্ৰম ইংটি এবাংকে আফম পন্দে পেনুমাসি আলাং লিবাংকে বিজেপি গুচল লাপেন বিক্ৰম হাংসে বাবাংকে আলাং লিবে মণ্ডল আলং ছেক্ৰেটৰী ল গফি তামে আলাং বাংকা টাংকা মাহা কাদৰে পেনাজৈনে চেপেকলাং মাছি আফম দাসামি দি গেদেল লাপেন টাংকা 35,000 ছিকিউৰিটি তা জমা উন্নয়ে দেছি আমাচি নিলি বাংকে কংগ্ৰেছ টিকেট পেন বাংকে আনকণ্টেষ্ট দাম দিম ষ্টেফান টেনৰ ৰিপৰ্ট
পশ্চিম কার্বি আংলঙৰ পোন প্ৰথমবাৰৰ বাবে আমৰি ডেভেলপমেণ্ট ফ্ৰণ্ট তথা আমৰি ৰাইজৰ হৈ নিৰ্বাচনী ৰণত নামি পৰিছে এলপি ইণ্টাৰণ। পশ্চিম কার্বি আংলং জিলাৰ সমস্যাৰ সৰজৰিত উক্ত সীমান্তৱৰ্তী এলেকাত উন্নয়নৰ প্ৰতিশ্ৰুতিৰে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। নেতাগৰাকীৰ সমৰ্থনত পূৰ্বৰে অনুষ্ঠিত এক দলীয় সভাৰ জৰিয়তে এলপি ইণ্টাৰণৰ সমৰ্থনত 300 লোক আগবাঢ়ি আহিছে। পশ্চিম কার্বি আংলঙৰ পিছপৰা মেঘালয় অসম সীমান্ত এলেকাৰ ৰাইজৰ উন্নয়নৰ স্বাৰ্থত নিৰ্বাচনৰ নামত নামি পৰাত শেহতীয়াকৈ আজি 300 লোক নিজ নিজ দলৰ সমৰ্থন ত্যাগ কৰি আনুষ্ঠানিকভাৱে যোগদান কৰিছে এলপি ইণ্টাৰণৰ শিবিৰত। নেতাগৰাকীয়ে তেওঁৰ সমৰ্থনত আগবাঢ়ি অহা আটাইকে উষ্ম সম্বৰ্ধনা জনায়। আনহাতে সীমান্ত অঞ্চলৰ ভুক্তভোগী ৰাইজৰ হৈ নিৰ্বাচনত অৱতীৰ্ণ হোৱা নেতাই এলপি ইণ্টাৰণৰ প্ৰশংসা কৰাৰ সমন্তৰালকৈ নেতাজনৰ দলীয় কাৰ্যালয়ত অনুষ্ঠিত নিৰ্বাচনী সভাত উপস্থিত ৰাইজক আশ্বাস দি কৈছে এইবাৰ পৰিষদীয় নিৰ্বাচনত বিপুল ভোটত তেওঁ জয়ী হ'বই। তোমাকে চিকলন থকা কামে ক্লেম আকিমিয়া কনচেপ্ট পেন লাভান ৰাজদুম জানিং ডগল তাকে যদি তুমি মেয়ে চিঠাই বাঙ্কি তো 51% ভোট দো নলম্বর আগা প্রেক বাঙ্ক থমাকি তোমার বাঙ্কে হালা এনাদার 49% ছিল তুমি চি থাকবো লাসি নি তুমি কিরেম জি এফানকে থাং তা তুম কিরেম জি এফানকে তুমি সিসিক সেপিন লোক হাই এফান সিক দিংল লাপেনকে কে হাই তা হাই উজি বুঝে নাই নেবে তোমার থাক কিচেং সে আমাকে লা অফিস মোখা কাম পাকলাম নেই নিগানকে ফ আকেহাই মাসলাই আকেহাই কাছিয়ারি আর নিকে পিডব্লিউডি অফিস তা কাম চিকলাম করে দিল ভেটেরিনারি অফিসার তার যে থাকলো দিল এগ্রিকালচার ডেভেলপমেন্ট অফিসার তা আর যে থাকলো পিনল লাপেলা ব্লক আসর তা জাগিরু চিকলাম রংল লাপেনকে কেনে পি ডব্লিউ ডি ওচৰত নীলি আই বি লওঁ কাম ক্লেম ৰং লওঁ দাদা কাম ক্লেম ক্লেম পিন লওঁ লাচি গভৰ্ণমেণ্ট আৰু ডিপাৰ্টমেণ্ট আমুখা কাম বা ক্লেম যি লাপেনকে স্কুল আমুখা ৰুৰেল এৰিয়া স্কুলনকে লো থান আমাদেলো থান চেটা কমানে চুৰিহিনী চুৰি থওঁ পিলক পো কমানে লোকাল ওচমাৰ হ'লচি কাম বা ক্লেম পো হ'লে মাষ্টৰ থম দুদে পিন লওঁ লাচি ওচমাৰ কেথে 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 আমাকে মাথা থে পিনলো হেটা এম বি চি পেন চিংল লাচি লাহে কাম সরকার আলং কাম ক্লেম এত দরমাহা চু ডেংব এত কাম পাচে পাচে ক্লেম মেনে ই লাহে লোকে চিং সেকে লাপেন আন পার কে দন মেকার কে চিং থা ফান উন আন কিরুং পঞ্জি ফান বড়ি আগত আগতো আমি বিজেপি এখানে বিজেপির এখানে আসলে এটা আমি মানে কেন্ডিডেট মানে অলপমান মানে কিবা আছে এই কারণে আমি এখানে আমার স্যার ইউনিটের টাউনটাত আমি এখানে সোমাইছি আজি আর আমার এই উমসায়ত আমি উতনি তাত জয়েন করেছিল আমি 5-6 আছে উমসায়ত আমি জয়েন করে এখানে ইয়াত আহিলে উম্বনাই ইয়াত আমি দেখা পাইছিলে 2-3 আছে আমি এল উভিয়ত আমি ইমান চাইছিলে আগত সি মানে এখো মানে কাম করা নাই রাস্তা সাস্তা সব বেয়া সব মানে এইবিলাক কাম করা নাই এইটো কারণে আমি এটি আমি আমার স্যার উইন্টার টাউন তাত মানে আমি সময় আইলে নিউজ টেক্স রিপোর্ট কাক নিউজ সময়সে সমাজিক প্রিয়টি আপুনি বাৰু বিশুদ্ধ খোৱা পানীৰ অভাৱ অনুভৱ কৰিছে নেকি এতিয়া আৰু চিন্তা নাই কাৰণ বজাৰলৈ আহিল কাঞ্চ ৱাটাৰ বিজ্ঞানসন্মত উন্নত মানৰ প্ৰক্ৰিয়াৰে প্ৰস্তুত কৰা কাঞ্চ ৱাটাৰে আপোনাক দূষিত পানীৰ ভয়াৱহতাৰ পৰা আঁতৰত ৰাখিব কাঞ্চ ৱাটাৰ পিঠপিছত পুনৰ বাতৰি মজিয়াত কার্বি আংলঙৰ ফুলনিৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত তীব্ৰবেগী পলৰ পিক আপ বাহনৰ খুন্দাত গুৰুতৰভাৱে আহত হয় স্কুলীয়া ছাত্ৰসহ এগৰাকী মহিলা
জানিব পৰা মতে কল্পনা দৈমাৰি বয়স 25 নামৰ মহিলা গৰাকীয়ে নিজৰ পুত্ৰ অনিৰুদ্ধ দৈমাৰিক বয়স 4 লৈ বিদ্যালয়ৰ পৰা ঘৰলৈ গৈ থকাৰ সময় পাছফালৰ পৰা AS 15SC 4666 নম্বৰৰ ফলৰ পিকআপ বাহনৰ খুন্দাত গুৰুতৰভাৱে আহত হয় মাতৃ আৰু পুত্ৰ স্থানীয় লোকৰ তৎপৰতাত ততাতৈয়াকৈ মাতৃ আৰু পুত্ৰক ফুলনি প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পাছত উন্নত চিকিৎসাৰ বাবে ডিফুজ চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ প্ৰেৰণ কৰা হয় কাঠফৰ্টি বলৰ পিকআপ বাহনখন ডিমাপুৰৰ পৰা বৰপেটা অভিমুখে গৈ থকা সময়তে দুৰ্ঘটনাটো সংঘটিত হয় ঘটনাস্থলীত উপস্থিত হৈ উত্তৰ বৰপেট আৰক্ষীৰ তদন্ত অব্যাহত আছে বকুলেঘাটৰ পৰা ৰাজু কাঠাৰ ৰিপৰ্ট কাপিউচ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে তৎপৰ হৈছে বিভিন্ন ৰাজনৈতিক দল সমান্তৰালকৈ বিজেপিৰ দলেও নিজৰ শক্তি প্ৰদৰ্শন তথা দলীয় তৎপৰতাৰ বাবে বুধবাৰে ফুলনি বিজেপিৰ নিৰ্বাচনী কাৰ্যালয় শুভ উদ্বোধন কৰা হয় উক্ত কাৰ্যালয়টো শুভ উদ্বোধন কৰে 12 নং ফুলনি পৰিষদীয় সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী কাংবুৰা কিলিঙে উক্ত কাৰ্যালয়ৰ শুভ উদ্বোধনী অনুষ্ঠানৰ লগত সংগতি ৰাখি এখনি সভাৰ আয়োজন কৰি বিজেপি প্ৰাৰ্থীগৰাকীয়ে আকণ্টক নিৰ্বাচনত বিপুল ভোটত বিজেপিক দলক জয়যুক্ত কৰাবলৈ আহ্বান জনায় উক্ত অনুষ্ঠানত ফুলনি বিজেপি প্ৰাৰ্থীগৰাকীৰ লগতে ফুলনি মণ্ডল বিজেপিৰ দলীয় কৰ্মকৰ্তাসকলৰ লগতে সহস্ৰাধিক লোক উপস্থিত থাকে কেণ্ডিডেট হৈ গ'ল গতিকে এতিয়া মূল কেণ্ডিডেট এজন কেণ্ডিডেট এটা সমষ্টিত অকল এটা অফিচ থাকিলে নহ'ব 4টামান অফিচ খুলি মাননীটো এইবাৰ এতিয়া খুলিলোঁ তাৰপিছত আমি তাৰাবাচা চেণ্টাৰ আৰু বলবিল চাইডত খুলিম গতিকে খোলাৰ পিছত আমি য'ত যাব লাগে সেই পাৰ্টি মণ্ডলৰ নিৰ্দেশ মতেহে মই কাম কৰিম আৰু লগতে যিমানখিনি মণ্ডলে নিৰ্দেশ কৰে সেইমতে মই কাম কৰিম আৰু ডেভেলপমেণ্টৰ পৰা আৰম্ভ কৰি গোটেইখিনি মই অকলে নহয় মোৰ পাৰ্টি আছে সেই পাৰ্টিক ক্ৰমেহে বাচি এইবাৰকে পাৰ্টিৰ টীম আনাৰ পিন্ধাত খালচৰ টেনচিন একাউণ্টেণ্টলি আৰু কাৰ্বি আংলঙৰ টীম যি ধৰণে আমাক আগুৱাই নিব বিচাৰিছে যি ধৰণে মোক টিকেট দিছে সেই টিকেটৰ মূল্য সেই পাৰ্টিয়ে নিৰ্দেশ দিয়ে সেই নিৰ্দেশৰ মতে মই কাম কৰিম অন্য এটা মই কাম কৰিব বিচাৰোঁ আৰু মোৰ প্ৰথম ফুলনি কেণ্ডিডেট হিচাপে ফুলনি আগে পিছে ফুলনিত অৰিজিন ফুলনি মানুহ নাই কিন্তু দৰ্শিং ৰহাৰ পৰা আৰম্ভ কৰি এতিয়া মোৰ মানে এনচিয়েণ্ট টাইমৰ পৰা এনচিয়েণ্ট মানে আগৰ পৰা বসবাস কৰা কেণ্ডিডেট মানে লোকেল হিচাপে মই প্ৰথম ফুলনিত মানে পদক্ষেপ লৈছোঁ সেইকাৰণে যি আমাৰ কাৰ্বি আংলং টীমে মোক ফুলনিৰ মানুহক যে কেণ্ডিডেট দিছে প্ৰায় ৰাইজে আনন্দিত হৈ চকু পানীও পুৰি গৈছে ইমান আনন্দিত হৈছে চকু পানী পুৰি গৈছে আৰু লগতে সিহঁতে সবৰে ফুলনিৰ মানুহে মছাৰী হওক বড়ো হওক অসমীয়া হওক গাভী হওক বাঙালী হওক সবেই মোৰ লগত পাৰ্টিচিপেণ্ট কৰি আছে গতিকে মোক ছাপোৰ্ট কৰিছে সেই ছাপোৰ্ট মৰ্মে ময়ো সিহঁতক মানে নতুন এটা ডেভেলপমেণ্ট পদক্ষেপ যি গভৰ্ণমেণ্টে দিয়ে সেইটো মই বিতৰণ দিব পাৰিম সেই পাৱাৰটো মোৰ তাত আহিলে মই সবৰে সমান চকুৰে চাম সেইটোৱে ফুলনিৰ পৰা বীৰেণ গোৱালাৰ ৰিপৰ্ট কাট নিউজ আছে অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছোঁ ধন্যবাদ।